কবি নীল সমুদ্ৰ। কবিতাৰ শিৰোনাম মই বন চাই। মই বন চাই তোমালোকৰ শিল্পৰ দাসত্ব মোৰ, তোমালোকৰ নিৰংকুশ স্বাধীনতাত ৰুদ্ধ মোৰ জীৱন পৃথিৱীৰ কচাইখানা। সেই তাবতে হয় মোৰ মৰণ, এই হ্ৰস্বকালীন জীৱন য'ত কৰিছিলোঁ পণ। মুণ্ড কাটি কাটি বনোৱা তোমালোকে ডিজাইন, আৰু মই কৰিব নোৱাৰোঁ শিৰোন্নত। তাবৰ প্ৰদানত শৃংখলিত দুভৰিৰে কেতিয়াও স্বাধীন চিত্তে খোজ কাঢ়িব নিদিয়া, কেতিয়াও আকাশখন চাবলৈ নিদিলা। নিদিলা সূৰ্যৰ ৰশ্মিবোৰ মুঠিত ভৰাই চুবলৈ, শৰতৰ কুঁৱলী গছকিবলৈ অথবা শীতৰ নিয়ৰ সানিবলৈ। নিদিলা প্ৰভাতৰ কোমল ৰ'দ পোহাবলৈ, কিশলৈ মেলিব নিদিলা কাহানিও আকাশ ব্যাপী। মই বন চাই তোমালোকৰ শিল্পৰ দাসত্ব মোৰ, মোৰ শৈশৱ, কৈশোৰ, যৌৱন, বাৰ্ধক্য সকলো উচৰ্গা কৰি মই তোমালোকৰ বিৰাট বিলাস। গগনচুম্বী অট্টালিকাত তোমালোকৰ অভিলাষী শিল্পীৰে সজোৱা মোক তোমালোকৰ বোধত। কিন্তু মোৰ সপোন আছিল কুমাৰী মাটিৰ দেহে মূল ছটিয়াবলৈ, ফুল ফুলাবলৈ, ফল ফলাবলৈ, আৰু পাখিৰ গানে গানে হিয়া জোৰাবলৈ। নিয়ৰ সিক্ত দেহে ৰ'দ খেকাৰ সপোন আছিল, আকাশ চুবৰ সপোন আছিল। সপোন আছিল এজন অকলশৰে বনত হেৰাই যাবলৈ, জোনাক নিশাত জোনাকী পৰুৱাৰ ডাক শুনিবলৈ। মই একো হ'ব নোৱাৰিলোঁ, যিহেতু তোমালোকৰ শিল্পৰ দাসত্ব মোৰ। বাৰান্দাত থোৱা টাবৰ পৰা, ওলোমাই ৰখা শিকিয়াৰ পৰা কতবাৰ মাতিলোঁ, আৰ্তনাদ কৰি উঠিলোঁ বহুবাৰ। কোনেও নুশুনিলে মোক। চিৰিয়াখানাৰ দৰে কিমান মাথো চাবলৈ আহে, ভাল নাপায় কোনেও, মাথো ভাল পোৱা যাচে। সকলোৱে মাথো মোৰ সৌন্দৰ্য আত্মসাৎ কৰিছে, কিন্তু দুখ চুব নোৱাৰিলে কোনেও। ধন্যবাদ।